একে আগত পৰা হয় নহয়, কথাটো মেলি যায়, সব ব্যৱহাৰো সব একে হৈ যায়। এতিয়া আমি পাহাৰত আছে, চৰকাৰে কিবা ভাগ কৰি দি পিনে হলেও পাহাৰত আমাৰ মন ডিষ্ট্ৰিক্টত অৰুণাচলৰ ঠাই ঠাই জেগাতে আহোম আছে, চকাভা পৰিয়াল আছে, মতাধৰ পৰিয়াল আছে, এইটো মনত ৰাখিবা। হেপাগত দেখিলে, সোণাৰী দেখিলে, মৰাণত দেখিলে, এই অপৰা নগা ডাল এইটাকে নকবি। এইটো কোৱাটো মই দুখ পায়, কেলে মই আহোমৰ মানুহ লগতে সদায় মৰম চেনাই মই ৰাখে। আহোমৰ কিবা হৈছে বুলি বোলে মই অলপ দুখ পায়, কেলে আমি দৌদৌৱে কৈছোতো, আমি ফৰ ফাদাৰবিলাকে আমাক এক্সপ্লেইন কৰিছেতো, আহোম মানুহ হয় আমাৰ, আহোম হয় বুলি কৈছোতো, সেইকাৰণে মই আহোম মানুহ বুলি ক'লে মৰম চেনাই হৰাই থাকোঁ। আজি আহি কিনে ইয়াৰ জুজুলি হাবিয়ত আহিছোঁ, মই আহি পিনে এইটো তিলক ফুকনত ঘৰত মই ৰখিছোঁ, তাতে কথা কৈ দিছোঁ, তাতে সব কথাটো মই শুনাই দিছোঁ। আমি আহোম মানুহ হয়, আমি চোকা ভাল লগা ফেমিলি হয়, আমি তৰিয়ালটো সব পাহাৰতে কিছুমান গুচি গ'ল, নাগালেণ্ডতে কিছুমান আছে মায়ামাৰ পৰা অহা বৰমা, কোনোবা আছে ভূটান পৰা অহা, কোনোবা আছে চাইনাৰ পৰা অহা, কোনোবা আছে এইটো চোকা ভাল লগা ফেমিলি, ঠাই ঠাইত আছে। মৰ ডিষ্ট্ৰিক্ট বুলি ক'লে আমাৰ জাতিটো কন্যাক আছে, কন্যাকৰ ভিতৰত লৰ কন্যাক, কাপৰা কন্যাক, এনেকৈ দুটা জাতি আছে। লৰ কন্যাক ক'লেতো আমাৰ আহোম জাতি কোনো ঠাই ঠাইতে থাকিব বুলি ভাবিবি। এতিয়া মানুহটো আজিকালি উন্নতি হৈ পেলাই লেখা পঢ়া হৈ পেলাই, আগতেতো নগাটো একদম অকৰা নগা, ঘোঁৰা দাঙি ঘূৰে, আজিকালি বৰ নগা এডজাষ্ট হৈ গ'ল, মূল নহ'লেও নগা হৈ গ'লতো। এতিয়া গুৱাহাটী যাই দম দিব পাৰে নগা মানুহে, অসমীয়া মানুহে কহিমা যাই দম দিব পাৰে, কেলে উন্নতিৰ ওপৰতে, কোনো জাতি হিচাপ নাই, কোনো মানুহকে ইজত নাথাকে। হ'লেও আমাৰ নগা মানুহ গ'লেতো অসমীয়া মানুহ হয়, এইটোতো আহোম মানুহ হয়, এইটোতো কোন জেগা হয়, মন ডিষ্ট্ৰিক্টৰ কোন জেগা হয় বুলি সব ল'ৰা ছোৱালীবিলাকে ভাবি ল'ব লাগে। আমাৰ বুঢ়া বুঢ়ীবিলাক জানে, কিন্তু ভৱিষ্যত ডাঙৰ হয় ল'ৰা ছোৱালীয়ে এইবোৰ কথা নাজানাইলে, আপোনালোকে বুজাই নিদিলে নুশুনিব। মই আজি কৈ দিছোঁ, মই জুজুলি হাবিয়ত মই বহাগ বিহুত আহিম, সব কথাটো কৈ দিম বুলি কৈ দিছোঁ। এইটো জুজুলি মানুহে আমাৰ নগা ৰজাটো আহিব, সি আহোম মানুহ হয়, তাকে আমি বিহুৰ লগতে মানি ল'ম বুলি জুজুলি লিডাৰবিলাকে ভাবি ল'ব কাৰণে আমি শেষতে এইটো কথা কৈ দিছে। থেংক ইউ। এতিয়া আমাৰ নগা নাচিব। থেংক ইউ মিষ্টাৰ সুৰেণ ৰাজ। আমি নাগালেণ্ডৰ নগজেন গোষ্ঠীৰ ৰজা সুৰেণ ৰাজলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পিছতে নগজেন গোষ্ঠীৰ নগা নৃত্যৰ দলটি আমি নৃত্য প্ৰদৰ্শন আপোনালোকৰ আগত প্ৰদৰ্শন কৰিব, গতিকে সকলোকে আমি প্ৰেক্ষাগৃহলৈ আহিব বাবে অনুৰোধ জনাইছোঁ, আৰু নৃত্য দলটিক আমি মঞ্চৰ কাষলৈ আহিব বাবে আমি অনুৰোধ জনালোঁ। উপভোগ কৰিবৰ বাবে আমি প্ৰেক্ষাগৃহলৈ আমন্ত্ৰণ জনাইছোঁ। এয়া মঞ্চত মুকলি সভাৰ বিশেষ নাগালেণ্ডৰ পৰা আমন্ত্ৰণ কৰি অনা নগজাং গোষ্ঠীৰ নগা নৃত্যৰ নৃত্য প্ৰদৰ্শন।